কৰে নহু এ ৰাহকা গৈ পাগে নাই হি আহা কথা চিন্তা কৰিলে ৰাচন গৈ লংগে তাৰ পিছতে দেখা যাব কেইদিন থাকিম ভেই কলে গৰ বস্তুখিনি উঠাব লাগিছিলে নহয় বেছি দিন নৰয় নহয় টেনখন ইয়াত অকণমান দিহে ৰব হেৰি ক কোনে গ'লে সেহেঁতি তেলকে আহি পোৱাহি নাহে ৰ থাকিয়ে যাম এতিয়া ধৰি মই সেই বস্তুখিনি উঠাই দিছো লৰালিকে যাব এতিয়া তে সময় হৈছেগে আৰু 5 মিনিটমান আছেগে আৰু কাণ আহ মই উঠিলোৱে দেই দৰজাখন খুলিলে এতিয়া মানুহবোৰ নাই হে আগফালেদি খুলি চুৰে সোমাই পিছফালেদি ওলাই যাব এ মখা মানুহ এইবোৰ এফালে দোকানখনত মিঠা তেলৰ 3 বটল কম আছে হে বিকাও নাই বোলে কাম কোনে নিলে মোৰতো একদম আমাৰ ঘৰ ইহঁতৰ ওপৰতে এখন দে এহেঁতি দোকানৰ পৰা পিটিক পিটিক বস্তুবোৰ আনি থাকে নহয় কাইদেউ আহিলে যে দোকানৰ পৰা হে কম গৈছে হে দৰজাখন খুলি থ'লে মানুহ মোৰ নাই একদম চুৱে গোটেই ঘৰ বস্তু উঠাই নিম ৰাহ কোনোবা দিনা ক'ত মই গৈছো এইফালেহে আছিলো বা এইফালে অকণমান ফুল কেইজোপামান আনিছিলো নাজি ফুল তাকে ৰুই আছিলো বোলো অকণমান পানী চানী দি মেলি অকণমান ফুল চুল শাক চাকবোৰ হেৰি কৰি দিলো আকৌ নবৰটো খাব নাই এইবোৰ নবৰে ইমান চেৰিয়া চথা আনি পা মাত নাযা মৰিলে নি ক'ত যাবা আকৌ ঘৰতে আছে ভিতৰতে আছে কি হাল কেলে তেটো ফালি আছে ইমান চৰিছো হে কামখন বেয়া নেকি এইটো নুশুনা আমি শুনিছো কাম কৰি আছো কাৰণে অহা নাই মই পাকঘৰত কাম কৰি আছো হে এইটো একেবাৰে মাতিলে আৰু দৌৰি আহিম নি আৰু হে মৰাটোহে বিচাৰি থাকে মৰিলে নিকে যেতিয়া তেতিয়া বস্তু এটা আনিব নোৱাৰি হয় দোকানৰ পৰা কেনেকে জানো গম পাই মই নাই নাজি দিলে আনিম আকৌ মিঠাতেল 3 বটল আনি পেলাই মই পানী খুদি খালো নেকি মিঠাতেল 3 বটল আনি পেলাই নাই না মই পুষ্পা ভালে ভালে কওঁ কিন্তু দেই কৈ দিছো মোৰ লাগিছে তই আনিছা কি দাম দি কথা কি দাম দি কথা আনিলে যেনিবা মিঠাতেল 3 বটল কিবা তাতে কি হ'ল আকৌ 3 বটল মিঠাতেল কোনখন চব্জি দি বনালি ময়ো দেখোন খৰচত হেৰি কৰি থৈ আহিলো এনেই কৈছে নি আকৌ 2-3 দিনৰ ভিতৰতে বৰ আহিব বুলি কৈছিলে কোনোবা যা ভাত কেইটা দেহি মোক আকৌ দোকানলৈ যাবলৈ লাগে ইহঁতৰ লগত লাগি থাকিলে নহ'ব মোক আহিছো হাত মুখ ধুই আহকে যাওক ধৰিলে কঁকালটো গেজেটকে একদম খোজটো আগবঢ়াব নোৱাৰ হয় একদম আকৌ ধৰিলে নি তোক সেই কৈয়ে থাকো সেই এই বাবাজীজনৰ ওচৰলৈকে যা নহ'লে গম পাইছে নাই বৰ ভাল ভাল দৰৱ দিয়া আকৌ তাৰমানে তয়ো পইচা হে ভ পাল্লাত কাম নাই হে কথা ক'বলৈ আহিছা একো দৰকাৰ নাই নিজে ভাল হ'বা হ'বা তোৰহে বিষাইছে ভালক বুলি কথা ক'বি একেবাৰে গোটেইটো জাঙো খাই খাই উঠিব যা ভাত খাগে বাবাজীয়ে কৈছিলে পাই 2-3 দিনতে বোলে ভাল ল'ৰা এটা আহিব বোলে এখন গাঁৱে
কেতিয়াকে আহিব জানো? মোৰ মতে মনে কৈছে আহিব নিচিনা লাগিছে বাৰু মোৰ মনটোৱে, এনেকে বাৰু অকলে থাকিও বেয়া নালাগে সেইবুলি আৰু। কেতিয়াবা সুখ দুখৰ কথা এষাৰ পাতিবলৈও দৰকাৰ হয় ন কাবাক। যাওঁ অলপ হেৰি ওলাই যাওঁ, এই কি বুলি কয় বস্তু কেইপদমান নাই, কাজল চাজল সেইখন আনি থওঁ দুদিনমান, আৰু কাজল চাজল আৰু এইবোৰ ভালকৈ লগাই থাকিব লাগিব পাই। আৰু ঠাণ্ডা দিনটো আহিছে, গোটেই হাত ভৰিবোৰ একদম মুখবোৰ ফৰফৰীয়া লাগিছে আৰু, একেবাৰে ভালকৈ তেল টেঙা ঘঁহি থ'ব লাগিব পাই। ৰাজকন, আমাৰ ভিডিঅ'বোৰ চাইছেনে আপোনালোকে, ভাল লাগিছে নাই? ভাল লাগিছে যদি ছাবস্ক্ৰাইব কৰিব আকৌ নতুনকৈ অহাসকলে, আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।